Recipes and Livingত আজি আপোনালোকক এটা হেলদি মিলেট মিঠাই ৰেচিপি লৈ আহিছো। এয়া হেলদিৰ লগতে বহুত বেছি টেষ্টিও হয়। এয়া ৰাগি আটাই দি বনোৱা, কিন্তু ইয়াতে গুড়, চেনি, মৌ বা মিশ্ৰি দিয়া নাই। একেবাৰে নেচাৰেল মিঠাই দি বনাইছো। তেনেহ'লে আহক ভিডিঅ' চাওঁ। মিলেট আৰু ড্ৰাই ফ্ৰুটছৰ এই মিঠাইটো বনাবৰ কাৰণে আমি প্ৰথমতে এটা মোটা কেৰাহী ল'ব লাগিব। ইয়াতে মই লোহাৰ মোটা কেৰাহী এটা লৈছোঁ আৰু ইয়াতে মাখানে 2 কাপ দি দিছোঁ আৰু এইখিনি শুকানে ভাজিব লাগিব যেতিয়ালৈকে মচমচীয়া নহয়, আৰু গেছৰ ফ্লেম ল'ত ৰাখিব আৰু কণ্টিনিউৱাছ লাৰি থাকিব। এয়া মই আপোনাক দেখুৱাই দিছোঁ, যেতিয়া মচমচীয়া হ'ব এনেকুৱা ক্ৰিস্পি হৈ যাব। শব্দটো শুনিলে? আৰু এতিয়া এইখিনি আমি নমাই থৈ দিছোঁ। আৰু ইয়াৰ পিছত ইয়াতে আধা কাপতকৈ অলপ কম oats দি দিছোঁ। oatsটো আমি শুকানে ভাজিব লাগিব আৰু কণ্টিনিউৱাছ লাৰি থাকিব। সকলোবিলাকতে কিন্তু গেছৰ ফ্লেম ল'তে ৰাখিব। আৰু এইখিনিও যেতিয়া এয়া দেখিছে মচমচীয়া হৈ যাব আৰু এটা ধুনীয়া স্মেলো ওলায়, তেতিয়া লগে লগে নমাই থৈ দিব। আৰু oatsখিনি আমাৰ ভজা হৈ গৈছে। এতিয়া ইয়াতে এইখিনি নমাই থৈ দিছোঁ আৰু ইয়াতে পেষ্টা এচামুচ দিছোঁ ডাঙৰ চামুচেৰে, আৰু এইখিনি ল' ফ্লেমত অলপ দেৰি ভাজি লৈছোঁ। আৰু গেছৰ ফ্লেম ল'তে ৰাখিব। আৰু চাই লৈছোঁ, দেখিছে এইখিনি অলপ হোৱা নাই, আৰু অলপ দেৰি ভাজিব লাগিব। যেতিয়া ক্ৰিস্পি হৈ যাব পেষ্টাকেইটাও নমাই থৈছোঁ। বৰ বেছি সময় নালাগে, 2 মিনিট 3 মিনিটতে আপোনাৰ হৈ যাব। আৰু এইখিনিও নমাই থ'লোঁ। এতিয়া এলমণ্ডখিনি দি দিছোঁ। ইয়াতে মই এলমণ্ড আধা কাপ লৈছোঁ আৰু এইখিনিও ল' ফ্লেমত কণ্টিনিউৱাছ লাৰি থাকি আমি ভাজিব লাগিব যেতিয়ালৈ এইখিনি ক্ৰিস্পি নহয়। 3-4 মিনিটত আমাৰ এলমণ্ডখিনি হৈ যাব। আৰু সকলো বস্তু একেলগে কেতিয়াও নাভাজিব, কাৰণ কিছুমান বস্তু ভাজোঁতে টাইম লাগে আৰু কিছুমান বস্তুত কম টাইম লাগে, সেইকাৰণে। আৰু কণ্টিনিউৱাছ লাৰি থাকিব, যিহেতু আমি এইখিনি ড্ৰাই ৰ'ষ্ট কৰি আছোঁ, গোটেইখিনি কণ্টিনিউৱাছ লাৰি লাৰি ভাজিব লাগিব। আৰু এলমণ্ডখিনিও ভজা হৈ গৈছে। এতিয়া এইখিনিও নমাই থৈছোঁ। ইয়াতে ৱালনাট দিছোঁ আধা কাপ, আৰু এইখিনিও আমি ল' ফ্লেমত অলপ দেৰি ভাজিব লাগিব। এইখিনি 2-3 মিনিট ভাজিলে হৈ যাব। আপোনালোকৰ যি ড্ৰাই ফ্ৰুটছ ভাল লাগে সেয়াই দিব পাৰে। আৰু এতিয়া ৱালনাটখিনি নমাই থৈ আমি ইয়াতে কাজু কেইটামান দিছোঁ। কাজু আপুনি বেছি ভাল পালে বেছিও দিব পাৰে। মই 6-7টা কাজু দিছোঁ, বেছি কাজু নাছিল আজি, সেইকাৰণে কম কাজুতে এইখিনি আমি ভাজি লৈছোঁ। ইয়াতে কোনো বস্তু কম বেছি হ'ব পাৰে, কাৰণ কিছুমান বস্তু কেতিয়াবা থাকে নাথাকে, কিন্তু আমাক যিখিনি মেইন ৰাগি আটা, খেজুৰ এইখিনি আমাক লাগিব। আৰু এইখিনিও অলপ দেৰি ভাজাৰ পিছত আমাৰ কাজুখিনি হৈ যাব। কাজুত বেছি টাইম নালাগে, 2-3 মিনিটতে হৈ যাব। আৰু তাৰপিছত কাজুখিনি নমাই থৈ ইয়াতে আফুগুটি দিছোঁ। আফুগুটিও স্বাস্থ্যৰ কাৰণে বহুত বেছি ভাল হয়। আৰু ইয়াত 3 টেবুল স্পুন দিছোঁ, আৰু এইখিনি ল' ফ্লেমত 2-3 মিনিট আমি ভাজি ল'ব লাগিব। ভাজি উঠি আপোনালোকে চাব খাই, যদি ক্ৰিস্পি মচমচীয়া হৈছে তেতিয়া লগে লগে আফুগুটিকেইটাও নমাই থৈ দিব আৰু কণ্টিনিউৱাছ লাৰি থাকিব। আৰু এইখিনি আমাৰ আফুগুটিখিনিও এতিয়া হৈ গৈছে, এইখিনিও নমাই থৈ দিছোঁ। আৰু ইয়াতে ইলাচি 6টামান দি দিছোঁ, আৰু এইখিনিও 1 মিনিটমান ভাজি লৈছোঁ, আৰু তাৰপিছত এইখিনি নমাই থৈ দিছোঁ। আৰু ইয়াতে এতিয়া আমি ৰাগি আটা দিছোঁ, আৰু এয়া ৰাগি আটা আধা কাপ দি দিছোঁ, আৰু এইখিনিও ল' ফ্লেমত কণ্টিনিউৱাছ লাৰি লাৰি আমি অলপ দেৰি ভাজিব লাগিব, যাতে ইয়াৰ এটা ধুনীয়া স্মেল ওলায়। আৰু ইফালে এটা কেৰাহীত খেজুৰখিনি লৈ লৈছোঁ। খেজুৰৰ গুটিবিলাক গুচাই লৈছোঁ। ইয়াতে প্ৰায় 22টা খেজুৰ হ'ব, আৰু এইখিনি শুকান কেৰাহীতে দি দিছোঁ, আৰু এইখিনি অলপ দেৰি লাৰি আছোঁ যাতে এইখিনিও খেজুৰখিনি অলপ ছফ্ট হৈ যায়। আৰু ছফ্ট হোৱাৰ পিছত আমি এইখিনি মিক্সিত গুড়া কৰিব লাগিব, সেইকাৰণে অলপ ছফ্ট হ'ব লাগিব। কিন্তু গুটি ভালদৰে গোটেইবিলাকৰে গুচাই ল'ব। আৰু ৰাগি আটাখিনি যেতিয়া আমাৰ পাতল হৈ যাব তেতিয়া গম পাব আপোনাৰ ভাজা হৈ গৈছে। আৰু ইয়াতে এতিয়া 1/4 কাপ ঘি দি দিছোঁ, আৰু এইখিনি মিক্স কৰি লৈছোঁ।
টোটেল ইয়াতে মই আধা কাপ ঘি দি দিছোঁ, আধা কাপ ৰাগি আটা আৰু আধা কাপ ঘি। ৰাগি আটা আমাৰ স্বাস্থ্যৰ কাৰণে বহুত বেছি ভাল হয়। ইয়াক ইংৰাজীত ফিংগাৰ মিলেট কোৱা হয়। গ্লুটেন ফ্ৰী, হাই ইন প্ৰটিন, কেলছিয়াম। ইয়াত গাখীৰতকৈ 3 গুণ বেছি কেলছিয়াম থাকে, গতিকে ই আমাৰ স্বাস্থ্যৰ কাৰণে বহুত বেছি ভাল হয়। গ্লুটেন ফ্ৰী হোৱাৰ কাৰণে, হাই ইন ফাইবাৰ হোৱাৰ কাৰণে ইয়াৰ বাইণ্ডিংটো নহয়। ধৰি লওক আপোনালোকে লাড্ডু বনাব খুজিলে এইটো সহজে লাড্ডু নহয়, ইয়াৰ লগত আটা মিক্স কৰিলেহে লাড়ু হ'ব, বা গুড় দিব লাগিব, গুড়ৰ চিৰাপ দিলেহে ই লাড্ডু হোৱাত সহায় কৰিব, কাৰণ এটা ড্ৰাই হৈ যায় এইখিনি বস্তু। সেইকাৰণে মই ইয়াতে বৰফি নিচিনা কৰিছোঁ, কিন্তু অলপমান গুড়া যেন লাগিব, কিন্তু খাই টেষ্টি পাব আৰু বহুত বেছি হেল্ডিও হয়। আৰু এইখিনি মিক্স কৰি থাকোঁতে মই কিন্তু গেছৰ ফ্লেমটো অফ কৰি থৈছোঁ, কিয়নো আমাৰ বাকীখিনি বস্তু গুড়া কৰিব আছে। এতিয়া প্ৰথমতে মাখানাখিনি গুড়া কৰি লৈছোঁ, আৰু লগতে ইয়াতে ইলাচি 6টা যে ভাজি থৈছিলোঁ সেয়া ইয়াতে দি দিছোঁ বাকলি গুচাই, আৰু এইখিনি গুড়া কৰি লৈছোঁ। আৰু এয়া আমাৰ মাখানাখিনি একেবাৰে মিহিকৈ গুড়া হৈ গৈছে। এতিয়া গোটেইখিনি মাখানা গুড়া কৰি লৈছোঁ, আৰু এইখিনি এখন শুকান প্লেটত থৈ দিছোঁ। আৰু যিখিনি অ'টছ আমি ভাজি থৈছিলোঁ মাখানাখিনি গুড়া কৰাৰ পিছত, ভাজি থোৱা অ'টছখিনিও একেবাৰে মিহিকৈ গুড়া কৰি লৈছোঁ, একেবাৰে পাউডাৰ কৰি দিব। আৰু এইখিনি গুড়া হোৱাৰ পিছত আমি যিখিনি ড্ৰাই ফ্ৰুটছ আছিল, ৱালনাট আৰু এলমণ্ড, সেইখিনি অলপমান কেইটামান থৈ দিছোঁ, বাকীখিনি আমি আধা গুড়া কৰি লৈছোঁ। একেবাৰে পাউডাৰ ফৰ্ম কৰা নাই, আপোনালোকে ইচ্ছা কৰিলে পাউডাৰ ফৰ্মো কৰিব পাৰে। কিন্তু গুড়া কৰাৰ আগতে কেইটামান এলমণ্ড, ৱালনাট আৰু কাজু কেইটা আৰু পেষ্টা কেইটা এটা বাটিত কেইটামান থৈ দিছোঁ, কাৰণ আমি এইখিনি সৰুকৈ কাটি পিনে দিম, তেতিয়া খাই পিনে বহুত বেছি ভাল লাগে। আৰু বাকীখিনি আধা গুড়া কৰি লৈছোঁ। আৰু এইখিনিতে আপোনালোকক এটা কথা কৈ দিওঁ যে সকলো বস্তু কিন্তু ঠাণ্ডা হোৱাৰ পিছতে গুড়া কৰিব। আৰু ড্ৰাই ফ্ৰুটছবিলাক গুড়া কৰোঁতে সাৱধান হ'ব, কাৰণ বেছি সময় যদি আপুনি মিক্সি চলাই পাউডাৰ ফৰ্ম কৰে, তেতিয়া তাৰ পৰা তেলো ওলাই যাব পাৰে। সেইকাৰণে মিক্সিটো অলপ চলাব আৰু বন্ধ কৰিব। বেছি গৰম হ'লে কাজু বা এলমণ্ড, ৱালনাটৰ পৰা তেল ওলাই যাব পাৰে। সেইকাৰণে এইখিনি আধা গুড়া বা অলপমান গুড়া কৰিব পাৰে। আৰু এতিয়া আমি ইয়াতে খেজুৰখিনি দি দিছোঁ। খেজুৰখিনিও ঠাণ্ডা হোৱাৰ পিছত দিছোঁ, আৰু এইখিনিও অলপ মিহিকৈ আমি গুড়া কৰিব লাগিব। একেবাৰতে চলাই নিদিব, এবাৰ চলাব, অলপ বন্ধ কৰিব, সেনেকৈ চলাব খেজুৰ দিলে। আৰু কি বস্তু কিমান পৰিমাণে লৈছোঁ সেয়া ডেছক্ৰিপশ্যন বক্সত মই দি দিম, আপোনালোকে তাতে চাই ল'ব পাৰিব। আৰু আমাৰ খেজুৰখিনিও মিহি হৈ গৈছে। এতিয়া ৰাগি আটাখিনিত আমি যিখিনি ঘি মিক্স কৰি থৈছিলোঁ, এতিয়া ইয়াতে খেজুৰখিনিও দি গেছৰ ফ্লেমটো অন কৰি 2-3 মিনিট আমি এইখিনিও ভালদৰে মিক্স কৰি ল'ব লাগিব। আৰু এখন প্লেটত অলপ ঘি লগাই চাৰিওফালে ভালকৈ লগাই লৈছোঁ। আৰু এতিয়া আমি মিশ্ৰণখিনিত যিখিনি আমি ড্ৰাই ফ্ৰুটছ গুড়া কৰি থৈছোঁ সেইখিনিও দি দিছোঁ। এইখিনি একেবাৰতে গোটেইখিনি নিদিব, মোৰ গোটেইখিনিয়ে দিয়া গ'ল। অলপ দি পিনে মিক্স কৰি চাব, আৰু যিখিনি বাকী ৰয় সেইখিনি থৈ দিব, পিছত কেতিয়াবা বনালে আকৌ দিব পাৰিব। এইখিনি মই যিখিনি ড্ৰাই ফ্ৰুটছ থৈ দিছিলোঁ সেইখিনি মিহি মিহিকৈ কাটি লৈছোঁ, আৰু ইয়াৰে আধা ইয়াতে দি দিছোঁ, আৰু বাকী আধা আমি ওপৰত সজাই পিনে দি দিম। ড্ৰাই ফ্ৰুটছৰ গুড়াখিনি দিয়াৰ আগতে গেছৰ ফ্লেমটো অফ কৰি ল'ব। অফ কৰি উঠিহে মই ইয়াতে ড্ৰাই ফ্ৰুটছৰ গুড়াখিনি দি দিছোঁ। আৰু লগতে আফুগুটি যিখিনি আমি ভাজি থৈছিলোঁ সেইখিনিও ইয়াতে দি দিছোঁ। আফুগুটিখিনি গুড়া কৰিব নালাগে, যেনেকৈ আছে সেনেকৈয়ে দি দিব। আৰু এইখিনি দেখিছে অলপ ড্ৰাই হৈ গৈছে। ইয়াতে এতিয়া
ঘি 1/4 কাপতকৈ কম আধা দিছোঁ 1/4 কাপৰ আধা ইয়াতে ঘি দি দিছোঁ আপোনালোকে ঘিৰ ঠাইত ঘি নিদি পিনে আপোনালোকে গুড় অলপ গলাই পিনে ইয়াতে দিব পাৰে আৰু এয়া আমি এতিয়া ঘিখিনি দি দিছোঁ আৰু এইখিনি ভালদৰে মিক্স কৰি লৈ লৈছোঁ যেহেতু এয়া ৰাগি আটাৰ হয় গতিকে এইখিনি লাড্ডু হোৱাটো অলপ টান হয় গতিকে এইখিনি আমি বৰফিৰ নিচিনা কৰিম আৰু এতিয়া এইখিনি এখন প্লেটত য'ত আমি ঘি লগাই থৈছিলোঁ সেইখিনিত উলিয়াই লৈছোঁ আৰু এইখিনি অলপ গৰমে থাকোঁতে আপোনালোকে এখন কৰচেদি এনেকৈ ভিডিঅ'ত দেখুওৱা ধৰণে অলপ হেঁচি হেঁচি দিব আৰু তাৰপিছত ইয়াতে ড্ৰাই ফ্ৰুট যিখিনি আমি আধা থৈ দিছিলোঁ সেইখিনি ওপৰত সজাই দি দিছোঁ আৰু এইখিনি অলপ ঠাণ্ডা হ'লে আপোনালোকে কাটি ল'ব পাৰিব মই অলপ গৰমে থাকোঁতে কাটিছোঁ কাৰণে অলপ ভাঙি গৈছে আৰু এয়া অলপ ভাঙিবও কিয়নো এয়া আমি মিলেটেদি বনাইছোঁ গতিকে সেইকাৰণে তথাপি কিন্তু এয়া আপোনালোকে মৰ্নিং খাব অলপ অলপ বহুত বেছি এনাৰ্জি পাব আৰু বহুত বেছি হেলদিও হয় আজিৰ ভিডিঅ'টো চাই আপোনালোকে কেনেকুৱা পালে কমেণ্টত জনাবলৈ নাপাহৰিব আজিলৈ আহোঁ বাই বাই